নমস্কাৰ স্বাগতম ইয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল জোৰহাটত সংঘটিত হৈছে ৰহস্যজনক বিস্ফোৰণৰ ঘটনা জোৰহাট সেনা ছাউনীৰ সন্মুখত বিস্ফোৰণৰ শব্দ শুনা পাই একাংশ লোকে দিছুবাৰী স্থিত সেনা ছাউনীৰ প্ৰৱেশদ্বাৰৰ কাষতে এই বিস্ফোৰণ আলফা ছাৰিনে বিস্ফোৰণ ঘটোৱাৰ দাবী ফৰেষ্টবুৰৰ ইফালে জোৰহাটৰ বিস্ফোৰণৰ পিছতে টিয়কৰ কাকজানত গুলীচালনাৰ ঘটনা কাকজান বাম কুকুৰা চোৱাত শূন্যলৈ গুলীচালনা কৰে দুই অচিনাক্ত যুৱকে মটৰচাইকেলত অহা যুৱকে গুলী ফুটাই পলায়ন কৰাৰ অভিযোগ উচ্চপদস্থ আৰক্ষী বিষয়াৰ উপস্থিত ঘটনাস্থলী মৰিগাঁৱত দুৰ্নীতি নিবাৰকৰ অভিযানত আটক এজন কনিষ্ঠ অভিযন্তা ঠিকাদাৰৰ সৈতে ধনৰ লেনদেনৰ সময়তে আটক কৰে আটক কৰা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কনিষ্ঠ অভিযন্তাজন নৱজ্যোতি তামুলী খুদপোষ্ট দুৰ্নীতি নিবাৰকৰ মৰিগাঁও ছুপাৰ মাৰ্কেটৰ সন্মুখৰ পৰা আটক কৰে কনিষ্ঠ অভিযন্তা নৱজ্যোতি তামুলীক অভিযানৰ সময়ত ধন লৈ পলায়ন কৰে ৰহস্যজনক এগৰাকী মহিলাই আৰক্ষীয়ে মহিলাগৰাকীক বিচাৰি অভিযান চলাইছে আনহাতে অভিযানকাৰীয়েও আত্মগোপন কৰাত বিবধিত পৰিছে দুৰ্নীতি নিবাৰক শাখা পৰিৱৰ্তন হ'ল ৰাজ্যৰ 1281খন এম ই মাদ্ৰাছা আজিৰে পৰা 20খন জিলাত নাম সলনি হ'ল মাদ্ৰাছাৰ ইয়াৰ কোনো নতুন কথা নহয় চৰকাৰে স্কুল হোৱাটো বিচাৰে এতিয়াৰে পৰা স্কুল হৈয়ে থাকিব এই মন্তব্য বদ্ৰীনাথ বৰুৱাৰ সংসদ ভৱন কাণ্ডৰ তদন্ত ক্ষীপ্ৰগতিত চলিছে চাৰি অভিযুক্ত সাত দিনৰ আৰক্ষীৰ জিম্মাত লৈছে তদন্তকাৰী দলে ঘটনাত গ্ৰেপ্তাৰ হৈছিল ছজন অভিযুক্ত বেআইনী কাৰ্যকলাপ ৰোধ আইনৰ অধীনত ৰুজু গোচৰ বুধবাৰে ঘটনাত চলিছিল দুষ্কৃতিকাৰীৰ সন্ত্ৰাস সংসদত প্ৰথমবাৰৰ বাবে আলোচিত হ'ল চালুং চুকাফাৰ সৌৰ্য বীৰ্য প্ৰজ্ঞাৰ কথা ডিব্ৰুগড় বিমানবন্দৰৰ নাম চালুং চুকাফাৰ নামেৰে নামকৰণৰ দাবী সাংসদ পবিত্ৰ মাৰ্ঘেটাই ঘটনাত উত্থাপন কৰিলে চালুং চুকাফাৰ প্ৰসংগ এ পি এছ চি কেলেংকাৰীৰ তদন্তৰ নামত চৰকাৰৰ চূড়ান্ত গাফিলতিৰ অভিযোগ কাৰণ তৰ্কুৱাৰ জাননীৰ ভুলৰ বাবেই একাংশ চাকৰি ঘূৰাই পোৱাৰ সম্ভাৱনা এ চি এছ ৱাহিদা বেগমলৈ প্ৰেৰণ কৰা জাননীত ভয়ংকৰ বিসংগতি 2014 চনত পৰীক্ষা দিয়া ৱাহিদা বেগমক কাৰণ দৰ্শোৱাৰ জাননীত 2013 বুলি উল্লেখ কৰিছিল মৰিয়নীৰ কাটনিবাৰী চাহ বাগিচাত নাহৰ পুতুকীৰ আক্ৰমণত আহত এজন লোক বাগিচাখনৰ 8 নম্বৰ লাইনত সংঘটিত হয় এই ঘটনা নাহৰ পুতুকীৰ আক্ৰমণত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কেশৱ তাঁতী নামৰ লোকজন আঘাতপ্ৰাপ্ত লোকজনক জে এম চি এইচলৈ প্ৰেৰণ জনপ্ৰিয় লেখক তথা মুনীন বৰকটকী বঁটা বিজয়ী আব্দুছ ছামাদৰ গ্ৰন্থ উন্মোচন দ্য ব্লেকাৰ নামৰ উপন্যাসখন বৃহস্পতিবাৰে উন্মোচন কৰা হয় গুৱাহাটী প্ৰেছ ক্লাবত বিশিষ্ট লেখক চিন্তাবিদ তথা বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই উন্মোচন কৰে গ্ৰন্থখন গোসাইগাঁৱৰ তেলিপাৰাত সংঘটিত পথ দুৰ্ঘটনাত মৃত্যু হৈছে এজন ব্যক্তিৰ সন্ধিয়া ৰাষ্ট্ৰীয় ঘাইপথত তেজেৰে লুতুৰি পুতুৰি হৈ থকা অৱস্থাত উদ্ধাৰ জোছেফ হেমব্ৰম নামৰ লোকজনৰ মৃতদেহ তীব্ৰবেগী বাহনে মহতিয়াই থৈ যায় লোকজনক বহিৰাজ্যত কৰ্মসংস্থাপন বিচাৰি গৈ মৃত্যু হ'ল অসমীয়া যুৱকৰ কৰিমগঞ্জৰ আদৰকোনা গাঁৱৰ সত্যজিৎ চুতীয়া নামৰ যুৱকজনৰ মিজোৰামত মৃত্যু মিজোৰামত সংঘটিত এক পথ দুৰ্ঘটনাত মৃত্যু হয় সত্যজিৎ চুতীয়াৰ গাত জে চি বি বাগৰি পৰাৰ ফলত মৃত্যু হয় যুৱকজনৰ এ ডি চি সুকন্যা বৰাৰ ঘৰত পুনৰ অভিযান সুকন্যাৰ গান্ধীবস্তি আৰু জয়নগৰৰ ঘৰত অভিযান গুৱাহাটীৰ হাতীগাঁৱতো আছে সুকন্যাৰ মাটি সম্পত্তি সুকন্যাৰ বেছিভাগ সম্পত্তি আছে পিতৃৰ নামত সুকন্যাই তদন্তকাৰী বিষয়ত জমা দিয়া নাই পাছপৰ্ট সুকন্যাই বহুবাৰ বিদেশ ভ্ৰমণ কৰাৰ তথ্য আৰক্ষীৰ হাতত পাছপৰ্টৰ ৰাজ্যিক কাৰ্যালয়ৰ পৰা তথ্য সংগ্ৰহ অভিযানকাৰী দলৰ সাগৰ সমান সম্পত্তি আছে এ ডি চি সুকন্যা বৰাৰ ৰাকেশ পালৰ আমোলতে এ চি এছ হৈছিল সুকন্যা বৰা এ পি এছ চি কেলেংকাৰীৰ তদন্ত চলি আছে যদিও তালিকাত এতিয়াও নাম উঠা নাই সুকন্যা বৰাৰ কামৰূপ মহানগৰ জিলাৰ উন্নয়ন আয়ুক্ত আছিল সুকন্যা বৰা অজিত কুমাৰ ভূঞাৰ সাংসদ পুঁজিৰ কেলেংকাৰীত অভিযুক্ত আছিল সুকন্যা বৰা 8 বছৰ চাকৰি কৰিয়ে 10 কোটিৰো অধিক টকাৰ সম্পত্তিৰ পাহাৰ গঢ়িছে সুকন্যা বৰাই সাংসদ পুঁজিৰ নিৰ্মাণ সমিতিৰ সভানেত্ৰী আছিল সুকন্যা বৰা ফাইলতে কাম হোৱা দেখুৱাই পচন্দৰ ঠিকাদাৰক মোকলাই দিছিল কোটি কোটি টকা বিদ্যালয়লৈ পৰিৱৰ্তন হ'ল ৰাজ্যৰ 1281খন এম ই মাদ্ৰাছা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পদক্ষেপত বিদ্যালয়লৈ পৰিৱৰ্তন এম ই মাদ্ৰাছা আজিৰে পৰা 20খন জিলাত নাম সলনি হ'ল মাদ্ৰাছা সাধাৰণ বিদ্যালয়লৈ সলনি কৰা মাদ্ৰাছাসমূহৰ ভিতৰত আছে বজালীৰ 13খন বৰপেটাৰ 158খন বিষ্ণুগড়ৰ 1খন বঙাইগাঁৱৰ 63খন কাছাৰৰ 44খন আনহাতে দৰঙৰ 41খন ধুবুৰীৰ 268খন গোৱালপাৰাৰ 98খন গোলাঘাটৰ 2খন হাইলাকান্দিৰ 84খন হোজাইৰ 35খন আৰু যোৰহাটৰ 1খন মাদ্ৰাছা ইয়াৰ উপৰিও কামৰূপ মেট্ৰ'ৰ 1খন কামৰূপৰ 57খন কৰিমগঞ্জৰ 44খন নলবাৰীৰ 128খন শিৱসাগৰৰ 2খন শোণিতপুৰৰ 5খন দক্ষিণ শালমৰাৰ 73খন আৰু লখিমপুৰৰ 47খন মাদ্ৰাছাৰ নাম সলনি কৰিলে ৰাজ্য চৰকাৰে বাক্সাৰ সোণবাৰীত ভয়ংকৰ ঘটনা চাওমিনৰ সৈতে বিষপান তিনি ছাত্ৰীৰ ঘটনাত মৃত্যু এগৰাকী সপ্তম শ্ৰেণীৰ ছাত্ৰীৰ মৃত ছাত্ৰীগৰাকী হাগ্ৰাবাৰীৰ মীনা ৰবিদাস গুৰুতৰ অৱস্থাত চিকিৎসাধীন আন দুই ছাত্ৰী তিনিওগৰাকী সোণবাৰী প্ৰগতি জাতীয় বিদ্যালয়ৰ ছাত্ৰী তিনিওৰে বিৰুদ্ধে বিদ্যালয়ৰ বোৰ্ডত অশ্লীল বাক্য লিখাৰ অভিযোগ ঘটনা সন্দৰ্ভত বিদ্যালয় কৰ্তৃপক্ষই জবাবদিহি কৰিছিল তিনি ছাত্ৰী মহানগৰী গণেশপুৰাত উদ্ধাৰ দুটা নাহৰ পুতুকীৰ মৃতদেহ গণেশপুৰাৰ ৰাজমোহন পথত উদ্ধাৰ নাহৰ পুতুকীৰ দুটাকৈ মৃতদেহ ঘটনাস্থলীত উপস্থিত বন বিভাগৰ লোকে আৰম্ভ কৰে তদন্ত নাহৰ পুতুকী হত্যাৰ ন ন তথ্য উদ্ঘাটন এটা নাহৰ পুতুকীক গাহৰিৰ মাংসৰ সৈতে বিহ দি হত্যা আনটো নাহৰ পুতুকীক মৰিয়াই মৰিয়াই হত্যা বন বিভাগৰ তদন্তত ফাটিল হৈছে এই তথ্য
মণিপুৰ হিংসাচৰ ঘটনাত সাত মাহৰ পিছত আৰম্ভ হ'ল মৃতদেহ প্ৰেৰণৰ কাম আজি কুকি সম্প্ৰদায়ৰ সাতিটা মৃতদেহ হেলিকপ্টাৰযোগে চুৰাচান্দপুৰ আৰু কাংপুকপি জিলালৈ পঠিওৱা হয় ইম্ফলৰ জে এন আই এম এছ আৰু ৰিমছ হস্পিটেলৰ মৰ্গত আছে মৃতদেহসমূহ সাতিটা মৃতদেহৰ ভিতৰত একচল্লিছটা চুৰাচান্দপুৰ আৰু ঊনৈছটা কাংপুকপিলৈ লৈ প্ৰেৰণ কৰা হয় সংসদ ভৱনৰ নিৰাপত্তা থকা আঠ জোৱানক নিলম্বন বুধবাৰৰ সংসদ ভৱন কাণ্ডৰ পিছতে এই সিদ্ধান্ত কৰ্তব্যত গাফিলতিৰ অভিযোগত নিলম্বন আঠ জোৱানক জোৰদাৰ গতিত চলিছে এ পি এছ চি কেলেংকাৰী তদন্ত এ এছ পি ঋতুৰাজ তলে আৰু নিতুমণি দাসক মাৰাথন জিলা এছ আই টিৰ অতি শীঘ্ৰে কেইবাজনো ৰাজপত্ৰিত বিষয়াজালত পৰাৰ সম্ভাৱনা এ পি এছ চিৰ মূল পৰীক্ষাত উত্তীৰ্ণ হোৱা নাছিল এ পি এছ নিতুমণি দাস উত্তৰ বহীত জালিয়াতিৰে বৃদ্ধি কৰা হৈছিল নম্বৰ এ পি এছ ঋতুৰাজ তলে বুৰঞ্জিত লাভ কৰিছিল 31 নম্বৰ ৰাকেশ পালে বৃদ্ধি কৰি দিছিল 150 নম্বৰ এতিয়াও নিলম্বন কৰা হোৱা নাই এ পি এছ ঋতুৰাজ তলে দুলিয়াজানত বন কৰা যুৱতীৰ মৃতদেহ উদ্ধাৰ দুলিয়াজানৰ কমলাবাৰী পথৰ পল্লৱ নিয়োগৰ ঘৰত উদ্ধাৰ বন কৰা যুৱতীৰ মৃতদেহ ঘৰৰ ভিতৰতে ভেণ্টিলেটৰত চিপ্ত অৱস্থাত উদ্ধাৰ বন কৰা যুৱতীগৰাকীৰ মৃতদেহ উদ্ধাৰ হোৱা মৃতদেহটো টেঙাখাত বেলবাৰীৰ জহান মুৰাৰ কন্যা মেঘালী মুৰাৰ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে যোৰহাটত মাটিৰ দালালৰ হেঁচাত পৰি হৃদৰোগত আক্ৰান্ত হৈ যুৱকৰ মৃত্যু চিকিৎসাধীন অৱস্থাতে এ এম চি এইচত মৃত্যু নিৰঞ্জন বৰাৰ বঙাইগাঁৱত ৰেলৰ খুন্দাত মৃত্যু তিনিজনৰ মাতৃকন্যাসহ আন এগৰাকী মহিলাৰো কৰুণ মৃত্যু বঙাইগাঁও চাপ্ৰাগতা ৰেল ষ্টেচনৰ মাজত সংঘটিত হয় এই কৰুণ ঘটনা দুৰ্ঘটনাৰ মৃত্যু মাতৃ কল্পনা বৰ্মন 11 বছৰীয়া কন্যা প্ৰিয়া বৰ্মন আৰু মুণ্ডা নামৰ আন এগৰাকী মহিলা বুধবাৰৰ সংসদ ভৱন কাণ্ডৰ উচ্চস্তৰীয় তদন্ত ঘোষণা কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ চি আৰ পি এফৰ সঞ্চালক প্ৰধান অনিশ দয়াল সিঙৰ নেতৃত্বত তদন্ত কমিটি গঠন সংসদ ভৱনৰ অবাঞ্চিত ঘটনাক লৈ আৰম্ভ ৰাজনীতি লোকসভাৰ অধ্যক্ষই আহ্বান কৰা সৰ্বদলীয় বৈঠক বৰ্জন কৰি বিৰোধীয়ে আজি ৰাষ্ট্ৰপতিক সাক্ষাৎ কৰাৰ সিদ্ধান্ত লয় চণ্ডীগড়ত বৈঠকত মিলিত হৈ ষড়যন্ত্ৰ ৰচনা কৰিছিল সংসদ ভৱনৰ ভিতৰত আৰু বাহিৰত আতংকৰ সৃষ্টি কৰা অভিযুক্তই বিশেষ অনুসন্ধানকাৰী কোষৰ সূত্ৰত এই তথ্য বৈঠকৰ পিছতে এই অভিযুক্তসকলে প্ৰায়ে গুৰুগ্ৰামস্থিত বিশালৰ বাসগৃহত লগ হৈছিল অভিযুক্তসকলে নিবনুৱা সমস্যা কৃষকৰ দাবী অগ্নিবীৰ আৰু ওৱান ৰেংক ওৱান পেঞ্চনৰ বিষয়টো উত্থাপন কৰিব বিচাৰিছিল অভিযুক্ত সাগৰ লক্ষ্ণৌৰ ই ৰিক্সা চালক লক্ষ্ণৌৰ আলমবাগত ঘৰ সাগৰ শৰ্মাৰ দৰিদ্ৰতাৰ সুযোগ লৈ সাগৰক উচতনি দিয়া হৈছিল নিজৰ দৰিদ্ৰতাক লৈ হতাশ হৈ আছিল সাগৰ যোৱা মাহত দিল্লীলৈ গৈছিল সাগৰ শৰ্মা বুধবাৰৰ সংসদ ভৱন আক্ৰমণ কাণ্ডৰ পিছতেই সংসদ ভৱনৰ কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে আৰোপ কৰা হৈছে নতুন বাধা নিষেধ দৰ্শনাৰ্থীৰ গেলেৰী কাছেৰে ঘেৰি দিয়া হ'ব যাতে কোনোৱে চেম্বাৰত জঁপিয়াব নোৱাৰে অৱশ্যে সাময়িকভাৱে সংসদত দৰ্শকৰ প্ৰৱেশ বন্ধ পুনৰ অনুমতি দিলে দৰ্শকৰ প্ৰৱেশৰ বাবে পৃথক গেটৰ ব্যৱস্থা কৰা হ'ব কাজিৰঙাত বনৰীয়া মহৰ আক্ৰমণত মহিলাৰ মৃত্যু পথাৰত ধান্দাই থকা অৱস্থাতে বনৰীয়া মহে আক্ৰমণ কৰে মৃত মহিলাগৰাকীৰ নাম দীপা মুণ্ডা ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰা দুজনক আটক কৰিছে ডিঙৰ মৈৰাবাৰীত ভুৱা আধাৰ কাৰ্ড প্ৰস্তুত কৰি থকা অৱস্থাতে আটক কৰিছে অসীম বৰ্মন আৰু পুৰবী নামৰ এগৰাকী মহিলাক পুৰণি গুদামৰ মিকিৰ হাতত হাতীগাঁৱত প্ৰতি নিশা বন্য হস্তীৰ সন্ত্ৰাস খাদ্যৰ সন্ধানত জনাচলত প্ৰৱেশ কৰা হাতীৰ জাকে এফালৰ পৰা নষ্ট কৰি গ'ল ধান খেতি বন্যহস্তীৰ আক্ৰমণত কথম প্ৰাণ ৰক্ষা পৰে দুলবৰাৰ বৃদ্ধ পিতৃ মাতৃৰ শুই থকাৰ সময়তে হাতী আক্ৰমণ কৰে দুলবৰাৰ বাসগৃহ নাৰেঙী পানীখাইটি ৰেলপথৰ ওপৰত নিৰ্মাণ হৈ থকা উৰণসেতুৰ কাম লেহেমীয়া হোৱাৰ অভিযোগ উৰণসেতুৰ নিৰ্মাণ কাৰ্য লেহেমীয়া হোৱাৰ বিৰুদ্ধে স্মাৰক পত্ৰ প্ৰদান চন্দ্ৰপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ ঠিকাদাৰীৰ পক্ষই উৰণসেতুৰ কাম লেহেমীয়া কৰা জিয়াতো ভুগিবলগীয়া হৈছে সাধাৰণ ৰাইজে বনভোজৰ সময়ছোৱাত অতিকৈ ব্যস্ত এই পথটো দ্বৈত ৰেলপথেৰে সঘনাই ৰেল অহা যোৱা কৰাৰ ফলত বহু সময় ধৰি আবদ্ধ হৈ থাকে বহু বাহন মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পদাংক অনুসৰণ কৰি নগাঁৱৰ বৰদোৱা সত্ৰৰ পৰা কোচবিহাৰৰ মধুপুৰ সত্ৰলৈ খোজকাঢ়ি যাত্ৰা কৰিলে কলিয়াবৰৰ এজন জ্যেষ্ঠ নাগৰিকে ৰাজ্যত অব্যাহত আছে চোৰাং গৰুহৰ পৰা কলিয়াবৰ আৰক্ষীৰ অভিযানত জব্দ চোৰাং গৰুহৰ পৰা কৰা এখন বিলাসী বাহন চামগুৰি আৰক্ষীৰ জালত গৰু চোৰ আমিৰ হুছেইন আৰু আবিদুৰ ৰহমান ধৃত দুই যুৱকৰ ঘৰ চামগুৰিৰ ভগামূৰত গহপুৰত ট্ৰেক্টৰ চালকৰ দৌৰাত্ম চলিত সপ্তাহতে ট্ৰেক্টৰৰ খুন্দাত নিহত এজন লোক তাৰপিছতে সষ্টম হৈ পৰিছে বিশ্বনাথ আৰক্ষী প্ৰশাসন আৰু দ্ৰুত সংবাদত এইখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল প্ৰতিনিধি তেওঁলোকৰ নাই বা নিৰ্দিষ্ট সংখ্যা এটা নাই তেনেহ'লে তেনেকুৱা দলৰ ক্ষেত্ৰত যিসমূহ কেণ্ডিডেট থাকিব প্ৰাৰ্থী থাকিব তেওঁলোকে চহী সংগ্ৰহ কৰিব লাগে আৰু তেওঁলোকে লাখৰ প্ৰায় লাখৰ সংখ্যা তেওঁলোকে চহী সংগ্ৰহ কৰিব লাগে নতুবা যিসকলে
একেবাৰে ইনডিপেন্ডেন্ট হিচাপে নিৰ্দলীয় হিচাপে যুঁজত অৱতীৰ্ণ হবলৈ বিচাৰে তেওঁলোকৰ প্ৰায় 3,00,000 চহী তেওঁলোকে সংগ্ৰহ কৰিব লাগে যি একেবাৰে সহজ কথা নহয় হয় ইয়াৰ পূৰ্বে ভ্লাডিমিৰ পুটিনেও নিৰ্দলীয় হিচাপে তেওঁ ৰাষ্ট্ৰপতি নিৰ্বাচনত অৱতীৰ্ণ হৈছে কিন্তু পুটিনৰ ক্ষেত্ৰত কথাবোৰ কিছু সুকীয়া পুটিনে সেয়া অভিযান চহী সংগ্ৰহ অভিযান ছিগনেচাৰ কেম্পেইন সুন্দৰভাৱে কৰিবলৈ সক্ষম হৈছিলে এক প্ৰকাৰ পুটিনৰ সন্মুখত তেনেকুৱা কোনো বাধাই নাই সেয়া ৰাছিয়াৰ নিৰ্বাচনৰ কথা কিন্তু ৰাছিয়া যিহেতু ইউক্ৰেইনৰ চুবুৰীয়া ইউক্ৰেইনৰ যি ইউক্ৰেইনৰ যুদ্ধ চলিয়ে আছে ইউক্ৰেইনত যিহেতু নিৰ্বাচন পাতিবলৈ লৈছে ইউক্ৰেইনে ইতিমধ্যে ইয়াৰ প্ৰতিক্ৰিয়া দিছে খুব কাঢ়াকৈ খুব স্পষ্টভাৱে ইউক্ৰেইনে বিশ্ব সমুদায়ৰ পৰা এই বিষয়ত এটা গুৰুত্ব বিচাৰিছে ইউক্ৰেইনত ৰাছিয়াই যিসমূহ অংশ দখল কৰিছে তাত যাতে ৰাছিয়াই নিৰ্বাচন নাপাতে তাৰ বাবে বা নিৰ্বাচন যাতে পাতিব নোৱাৰে তাৰ বাবে ইউক্ৰেইনে বিচাৰিছে যে দেশৰ বিভিন্ন দেশে ইয়াক গৰিহণা দিয়ক লগতে ইউক্ৰেইনে পশ্চিমীয়া দেশসমূহকো এই আহ্বান জনাইছে যে যিসকলে এই ক্ষেত্ৰটোৰ সৈতে বা এই নিৰ্বাচনৰ সৈতে জড়িত হৈ পৰে বিশেষকৈ ইউক্ৰেইনৰ ভূমিত তেওঁলোকৰ বিৰুদ্ধেও কিছু প্ৰতিবন্ধকতা লগোৱা হওক ইয়াৰ পূৰ্বে অৱশ্যে ৰাছিয়াই তেনেকৈ নিৰ্বাচন পাতিছে ইউক্ৰেইনৰ এই অংশকেইটাত বা এই অঞ্চলকেইটাত য'ত ৰাছিয়াই নিজে নিজৰ হাতলৈ অনা বুলি দাবী কৰি আহিছে আৰু সেই ধৰণৰ এটা ভোট গ্ৰহণ প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে নচ্ছাত কৰিছে অৱশ্যে স্বাভাৱিকভাৱে ইউক্ৰেইনে যদিওবা ৰাছিয়াই পুনৰবাৰ সেই একেখিনিয়েই কৰিবলৈ আগবাঢ়িছে ৰাছিয়াই নিজৰ স্থিতি সবলভাৱে জাহিৰ কৰিছে যে তেওঁলোকে নিৰ্বাচন পাতিবলৈ সাজু ইউক্ৰেইনৰ সেইসমূহ অঞ্চলত য'ত ইতিমধ্যে ৰাছিয়াই নিজৰ হাতলৈ অনা বুলি দাবী কৰি আহিছে হাতী নে মানুহ ৰাজ্যত হাতী মানুহৰ সংঘাতে ইমানেই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে যে একাংশ ৰাইজে এতিয়া এই প্ৰশ্ন উত্থাপন কৰিবলৈ বাধ্য হৈছে খাদ্যৰ সন্ধানত এতিয়া নিতৌ দেখিবলৈ পোৱা গৈছে যে বনাঞ্চলৰ পৰা জনাঞ্চললৈ হাতীৰ বৃহৎ বৃহৎ জাতিকে প্ৰৱেশ কৰিছে যাৰ ফলত এতিয়া বহু লোকৰ ধাননি পথাৰ খেতি পথাৰ এনেদৰে বিনষ্ট হৈছে বহু লোকৰ ঘৰ দুৱাৰ ভাঙি তহিলং কৰিছে বনৰীয়া হাতীৰ এক বৃহৎ বৃহৎ জাকে সমান্তৰালভাৱে বহু মানুহৰ আক্ৰমণত কিন্তু বহুকেইটা হাতীয়ে মৃত্যুৰ মুখত পৰাৰ ঘটনাও সংঘটিত হৈছে ৰাজ্যখনত জীৱশ্ৰেষ্ঠ হয় বন ধ্বংস কৰাৰ বাবে এতিয়া খাদ্য বিচাৰি জনাঞ্চললৈ আহিবলৈ বাধ্য হৈছে বনৰীয়া হাতী ৰঙাপাৰাৰ খবৰ যদি আমি জনাওঁ ৰঙাপাৰাত বিগত 6 মাহত 5 বন্য হস্তীৰ মৃত্যু হৈছে সমান্তৰালভাৱে বন্য হস্তীৰ আক্ৰমণতো আকৌ 5 লোকে মৃত্যু সাৱটি লৈছে বিগত 6 মাহত ৰঙাপাৰাত গোৱালপাৰা জিলাত বিগত 6 বন্য হস্তীৰ আক্ৰমণত 9 লোক নিহত হৈছে আৰু 6 বন্য হস্তীৰ মৃত্যু হৈছে সমান্তৰালভাৱে কাৰ্বি আংলঙতো যদি চাবলৈ যোৱা যায় কাৰ্বি আংলঙৰ বোকাজানতো বিগত 6 শিশু মহিলা পুৰুষসহ হাতীৰ আক্ৰমণত 6 লোকৰ মৃত্যু হৈছে ইফালে গোলাঘাটৰ মৰঙীৰ গোৱালা বস্তিত বন্য হস্তীৰ আক্ৰমণত এজন ব্যক্তিয়ে মৃত্যু সাৱটি লৈছে টুনিৰাম গোৱালা নামৰ লোকজন ঘৰৰ পৰা ওলাই আহোঁতেই এটা বন্য হস্তীয়ে অতৰ্কিতে আক্ৰমণ কৰে জনাঞ্চলত বনৰীয়া হাতীৰ সঘন বিচৰণে এতিয়া অঞ্চলবাসীক যথেষ্ট আতংকিত কৰি তোলা পৰিলক্ষিত হৈছে ইফালে নুমলীগড়ৰ খবৰ যদি জনাওঁ নুমলীগড়তো ভয়ংকৰভাৱে হাতী মানুহৰ সংঘাত এতিয়া বৃদ্ধি পাবলৈ ধৰিছে এটা হাতীৰ জাক বন্দী হৈছে কেমেৰাত য'ত এতিয়া কণমানি হাতী পোৱালিও আবদ্ধ হৈছে এই কণমানি হাতী পোৱালিটোৱে এই বনৰীয়া হাতীৰ জাকটোৰ সৈতে নদীৰ গড়া পাৰ হোৱাৰো এক মনোৰম দৃশ্য আবদ্ধ হৈছে কেমেৰাত নুমলীগড়ত দৈনিক খাদ্যৰ সন্ধানত দিনে নিশাই দিক বিদিক হেৰুৱাই জনাঞ্চলত চলাইছে সন্ত্ৰাস বন্য হস্তীৰ উপদ্ৰৱত এতিয়া ৰাইজৰ নিদ্ৰাহৰণ হৈছে ইতিমধ্যে কৃষকে কৰা শালি ধানো খাই নিঃশেষ কৰিছে বন্য হস্তীয়ে ইফালে নগৰ কঠীয়াতলতো বন্য হস্তীৰ উপদ্ৰৱ অব্যাহত আছে বহু লোকৰ ঘৰ বাৰী ভাঙি তহিলং কৰিছে বনৰীয়া হাতীৰ জাকে নিশা হলেই যেন আতংকত দিন পাৰ কৰিবলগীয়া হয় অঞ্চলবাসীয়ে যিহেতু নিশা হলেই কেতিয়া ক'ৰ পৰা বনৰীয়া হাতীৰ জাকে তেওঁলোকৰ ঘৰ বাৰী তহিলং কৰে তাৰ কোনো ধৰণৰ ঠিকনা নাই গতিকে বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে নগৰ কঠীয়াতলিবাসীয়ে ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে তামোলপুৰতো অব্যাহত আছে হাতী মানুহৰ সংঘাত তামোলপুৰৰ ঝাজিকোনাত বনৰীয়া হাতীৰ আক্ৰমণত গৌতম মেধি নামৰ এজন যুৱকৰ মৃত্যু হৈছে বনৰীয়া হাতীয়ে যুৱকজনক সুৰেৰে মিৰিয়াই ধৰি দাঙি নি গচকি দিয়াত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে পিছত স্থানীয় ৰাইজৰ তৎপৰতাত যুৱকজনক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে যদিও যুৱকজনৰ ইতিমধ্যে মৃত্যু হৈছে ইফালে মহানগৰীৰ পাৰ্শ্বৱৰ্তী চন্দ্ৰপুৰতো হাতীৰ উপদ্ৰৱ অব্যাহত আছে মানুহৰ ধান খাই তহিলং কৰিছে বনৰীয়া হাতীৰ এটা জাকে নিশা হলেই আমচাং অভয়াৰণ্যৰ পৰা চন্দ্ৰপুৰৰ পাণবাৰী ঠাকুৰকুচি আৰু
बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। জামতাৰালৈ পৰ্যবেক্ষিত লাহৰিকাত মৰাবাৰী চাইবাৰ অপৰাধৰ খাতিত পৰিণত লাহৰিকাত মৰাবাৰী ঋণ প্ৰদানকাৰী প্ৰতিষ্ঠান পিৰামলৰ পৰা ধন লোড পিৰামলৰ পৰা ঋণ লৈ অন্তৰ্ধান হৈ যায় গ্ৰাহক লাহৰিকাত মৰাবাৰীৰ ষোল্ল ঠাইত আৰক্ষীৰ অভিযান এনিশাতে গ্ৰেপ্তাৰ 29টা চাইবাৰ অপৰাধী এই অপৰাধী চক্ৰটোৱে ভুৱা নথিপত্ৰৰে বিভিন্ন কোম্পানীৰ পৰা ঋণ লৈ প্ৰবঞ্চনা কৰিছিল মৰিগাঁও আৰক্ষীৰ অপৰাধ শাখাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সুবেন বৈশ্যৰ নেতৃত্বত অভিযান কুপচিকিমত প্ৰচণ্ড তুষাৰপাত আবদ্ধ হৈ পৰিছে বিভিন্ন স্থানৰ পৰা যোৱা পৰ্যটক আবদ্ধ বৃদ্ধ মহিলা আৰু শিশুকে ধৰি সহস্ৰাধিক পৰ্যটক আবদ্ধ 1217 পৰ্যটকক উদ্ধাৰ সেনাৰ নিশাই 17 মাইললৈ স্থানান্তৰিত কৰে পৰ্যটকক পৰ্যটকৰ নিশাৰ আহাৰ আৰু বিশ্ৰামৰ বাবে ব্যৱস্থা কৰে সেনাই যতীন বৰাৰ চিনেমাৰ লগত ৰাজনীতি হৈছে চিনেমাত ৰাজনীতি হ'ব নালাগে লণ্ডনৰ পৰা উভতি এই মন্তব্য জুবিন গাৰ্গৰ লগতে চি এ এৰ বিৰুদ্ধে পুনৰ হুংকাৰ দি জুবিনে ক'লে চি এ এ গোটেই বস্তুটো ৰাজনীতি হৈ থাকিল চি এ এ আন্দোলনত 5 জন শ্বহীদ হোৱাক লৈ ৰাইজৰ ওচৰত ক্ষমা খুজিলে জুবিনে চি এ এ সন্দৰ্ভত নিজৰ স্থিতি স্পষ্ট কৰি জুবিনে ক'লে মই আগৰ স্থিতিত অটল আছো মই আগতেও চি এ এৰ বিৰোধিতা কৰিছিলোঁ এতিয়াও কৰোঁ আৰু অনাগত দিনতো কৰি যাম কিন্তু অতি দুখৰ কথা আছে চি এ এ গোটেই বস্তুটো ৰাজনীতি হৈ থাকিল এই চি এ এ বিৰোধী আন্দোলন এইবাৰ বেলেগ ধৰণে হ'ব বুলি মন্তব্য জুবিন গাৰ্গৰ এইবাৰ সামাজিক মাধ্যমৰ ওপৰত গুৰুত্ব দিয়া হ'ব আৰু প্ৰয়োজন হ'লে ধৰণা দিম বুলি মন্তব্য জুবিনৰ বাইহাটা চাৰিআলিৰ বেজেৰা গাঁৱৰ ৰাজখোৱাপাৰা চুবুৰীত ন খোৱা উৎসৱ ন চাউলৰ লগত বিভিন্ন ব্যঞ্জনৰে চুবুৰীবাসীয়ে নামঘৰ প্ৰাংগণত মিলিজুলি অনুষ্ঠিত কৰিলে ন খোৱা উৎসৱ গোৱালপাৰাত তীব্ৰতৰ ৰূপ ধাৰণ কৰিছে হাতী মানুহৰ সংঘাতে দুধনৈৰ মাছ জাকিলিত উৰে নিশা অৰ্ধশতাধিক হাতীৰ জাকৰ চলিল উপদ্ৰৱ ওজাগৰে ৰাতি কটালে কেইবাখনো গাঁও ৰাইজে হাতীয়ে ভাঙিলে কেইবাটাও ঘৰ ভাঙিলে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ৰ পকী বেৰ হাতীৰ আক্ৰমণৰ পৰা কথম বি প্ৰাণ ৰক্ষা পৰিলে হাল বৃদ্ধ দম্পতীৰ উৰে নিশা এটা অঞ্চলত হাতীৰ বৃহৎ চাকে তাণ্ডৱ লীলা চলোৱাৰ পিছতো হাতী খেদিবলৈ এজনো লোক উপস্থিত হ'ল বন বিভাগৰ ৰঙাপাৰাত অব্যাহত আছে হাতী মানুহৰ সংঘাত নিশা খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তী ভাঙিলে ঘৰ দুৱাৰ সন্ধিয়া হোৱাৰ লগে লগে জনবসতি অঞ্চলত বন্যহস্তী প্ৰৱেশ কৰাত চিন্তিত হৈ পৰিছে ৰাইজ মানুহে যিমান খেদিবলৈ চিঞৰ বাখৰ কৰে সিমানেই মানুহলৈ চোঁচালৈ বন্যহস্তীয়ে দিহা নামেৰে মুখৰিত হৈ পৰিছে শিৱসাগৰৰ বৰ্ডিং খেলপথাৰ প্ৰতিকূল বতৰ নেওচি 200+ আয়তীয়ে বৰ্ডিং খেলপথাৰত আয়োজন কৰিছে দিহা নামৰ আখৰাৰ অহা 18 জানুৱাৰীৰ পৰা 14-দিনীয়া কাৰ্যসূচীৰে মাজুলীৰ আউনীআটী সত্ৰত অনুষ্ঠিত হ'ব ভাওনা সমাৰোহ ভাওনা সমাৰোহৰ উদ্বোধনী অনুষ্ঠানত ৰাজ্যৰ 10 সহস্ৰাধিক মহিলা তথা আয়তীয়ে একেলগে পৰিৱেশন কৰিব দিহা নাম এই উপলক্ষে শিৱসাগৰৰ পৰা 200+ মহিলাই অংশগ্ৰহণ কৰাৰ লক্ষ্যৰে বৰ্ডিং খেলপথাৰত অনুশীলন কৰিছে ধেমাজিৰ জোনাইৰ এজন প্ৰগতিশীল খেতিয়ক ভুৱন পেগু এসময়ত ব্ৰহ্মপুত্ৰ প্ৰলয়ন কৰি পানী তচনচ কৰি যোৱা আৰ্নি চাপৰিত বিগত 15 বছৰ ধৰি তেওঁ কৰি আহিছে কৃষিকৰ্ম 20 বিঘা ভূমিত কৰিছে বিলাহী বেঙেনা ফুলকবি বন্ধাকবি বীন অমিতা চুইটকৰ্ণৰ লগতে বিবিধ শাক পাচলিৰ খেতি কেৱল অমিতা খেতিৰ পৰাই মাহটোত তেওঁ উপাৰ্জন কৰে 60,000 টকা দুগৰাকী স্থায়ী কৰ্মী নিয়োগ কৰি দৰমহা প্ৰদান কৰাৰ সমান্তৰালকৈ প্ৰতিটো ঋতু অনুযায়ী খেতি কৰা ভুৱন পেগুৱে আন বহুজনক দিছে উপাৰ্জনৰ পথ দিছপুৰৰ ভূমি এলেকাত গ্ৰেপ্তাৰ হৈছে ইজনৰ পিছত সিজন চফিৰ ৰহমান নামৰ এজন অধিবক্তা গ্ৰেপ্তাৰ ক্ৰাইম ব্ৰাঞ্চৰ ভেটাপাৰাৰ পৰা চফিৰক গ্ৰেপ্তাৰ কৰি ক্ৰাইম ব্ৰাঞ্চৰ মাৰাথন জেৰা লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে টঙালি বান্ধিছে শাসকীয় বিজেপিয়ে মিত্ৰ দলৰ সৈতে একেলগে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিজেপি আসন ভাগ বটোৱাৰাক লৈ এতিয়াও চূড়ান্ত সিদ্ধান্ত হোৱা নাই যদিও আসন এৰি দিয়াৰ ক্ষেত্ৰত চৰ্ত আৰোপ কৰিছে বিজেপিয়ে আসন এৰাধৰাৰ মাধ্যমেৰে বিজেপিয়ে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ চেষ্টা কৰিছে মিত্ৰতা লগপ আৰু ইউ পি পি এলক এখনকৈ আসন এৰি দিয়াৰ সম্ভাৱনা আছে ভগৱত কাজিৰঙা অথবা তেজপুৰ সমষ্টিত দিয়াৰ লগতে কোকৰাঝাৰ সমষ্টি এৰি দিব পাৰে ইউ পি পি এলক মানকাছৰ ৰাজহচক্ৰ বিষয়ৰ কাৰ্যালয়ত ঘোষকুৰ কৰ্মচাৰী টিখিল খিলনে কেমেৰাত বন্দী চৰকাৰী বিষয়াক ঘোষ লোৱাৰ দৃশ্য মানকাছৰ ৰাজহচক্ৰ বিষয়ৰ কাৰ্যালয়ৰ কৰ্মী আখিৰ জামালে ঘোষ লোৱাৰ দৃশ্য বন্দী কেমেৰাত পূব ছিকিমত প্ৰচণ্ড তুষাৰপাতৰ ফলত আবদ্ধ হৈ পৰা 1,000+ পৰ্যটকক উদ্ধাৰ কৰিছে ভাৰতীয় সেনাই বুধবাৰে নিশালৈ ভাৰতীয় সেনাৰ ত্ৰিশক্তি কৰ্পছৰ সৈন্যই আবদ্ধ 1,217 পৰ্যটকক উদ্ধাৰ কৰিছে এইবাৰ সৰিয়হ খেতি কৰি চৰ্চাত বোকাখাটৰ এগৰাকী আৰক্ষী জোৱান সৰিয়হ খেতি কৰি এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে গোবিন্দ দলে নামৰ আৰক্ষী জোৱানজনে দেৰগাঁৱৰ একাদশ অসম আৰক্ষী বাহিনীৰ জোৱান গোবিন্দলৈৰ সৰিয়হ খেতি দেখি উৎসাহিত স্থানীয় লোক বোকাখাত বালিজান আদৰ্শ মিচিংগাঁৱৰ গোবিন্দলৈ সকলোকে আদৰ্শ দেখুৱাইছে সন্ধানহীন ৰহাৰ বাৰপূজীয়া বহগাঁও উজনিকুচি গাঁৱৰ এগৰাকী বোৱাৰী 25 বছৰীয়া নন্দিতা কোঁৱৰ বিগত 1 ডিচেম্বৰৰ পৰা সন্ধানহীন হৈ পৰিছে ৰঙাপুৰাত পুনৰ অন্তৰ্ধান হ'ল এখন এম্বুলেঞ্চ ভাৰতীয় ষ্টেট বেংক ৰঙাপুৰা শাখাই ৰঙাপুৰা পৌৰসভা কাৰ্যালয়ক প্ৰদান কৰিছিল এম্বুলেঞ্চখন কিন্তু এতিয়া অন্তৰ্ধান উল্লেখযোগ্য যে পূৰ্বে ৰঙাপুৰাৰ প্ৰাক্তন বিধায়ক ভীমানন্দ তাঁতীয়ে মাৰোৱাৰী যুৱ মঞ্চক প্ৰদান কৰা চৰকাৰী এম্বুলেঞ্চখনো অন্তৰ্ধান হৈ পৰিছিল
গহপুরৰ মিন্টুঘাটত বিঘা বিঘা হালধীয়া সৰিয়হ ফুলেৰে এক দৃষ্টিনন্দন পৰিৱেশ। হাজাৰ হাজাৰ বিঘা মাটিত কৃষকে কৰা সৰিয়হ খেতি এতিয়া ফুলিবলৈ ধৰিছে। যোগাসন প্ৰতিযোগিতাত উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে মংগলদৈৰ কণমানি তৃষ্ণা জে আৰ চন্দে। উত্তৰ গুৱাহাটীত পুৱাই অঘটন, প্ৰাতঃ ভ্ৰমণলৈ যোৱা এজন লোক মৌৰ আক্ৰমণৰ বলি হ'ল। মৌৰ আক্ৰমণত গুৰুতৰভাৱে আহত পৰশ পৰাগী নামৰ যুৱকজন। এসময়ৰ আলফাক নেতৃত্ব দিয়া আলফা নেতা বিজেপিমুখী হোৱা সন্দৰ্ভত তুলু আহমেদৰ প্ৰতিক্ৰিয়া। বিজেপিমুখী হোৱা প্ৰাক্তন আলফা নেতাসকলক সুবিধাবাদী নেতা, সুবিধাবাদী চৰিত্ৰ লোক আখ্যা তুলু আহমেদ। মাওবাদীৰ আক্ৰমণত নিহত হোৱা বাক্সাৰ শ্বহীদ দীপক ডেকাৰ নামত উৎসৰ্গিত পথটোত দুবছৰে নপৰি এচপৰাও মাটি আধাৰশিলা নিৰ্মাণ কৰিয়েই সামৰিলে দায়িত্ব। তিহুনৰ ওপৰত এখন দলং নথকা যাতায়াতৰ নামত জীয়াতু ভুগিবলগীয়া হৈছে পৰশস্থতা পৰিয়ালে। বছৰ বছৰ ধৰি মৰণত শৰণ দি যাতায়াত কৰিবলগীয়া হৈছে স্থানীয় ৰাইজে। মিছামাৰীত শিক্ষা বিভাগৰ পেলগা ছবি, ঢেকিয়াজুলিৰ চিৰাজুলি হাইস্কুলৰ বিদ্যালয় গৃহৰ জৰাজীৰ্ণ ৰূপ দেখা গৈছে। স্থানীয় ৰাইজে বাৰম্বাৰ জিলা প্ৰশাসন তথা শিক্ষা বিভাগক জনোৱাৰ পিছতো নিৰ্মাণ নকৰিলে বিদ্যালয় গৃহ। News18ৰ বাতৰিৰ প্ৰভাৱ, চেলেং ক্ৰেটাৰ পানী যোগান আঁচনি কেলেংকাৰী তদন্ত আৰম্ভ। যোৰহাট জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঠিকাদাৰ আৰু অভিযন্তাই ধনা প্ৰসাদ কৰাৰ তথ্য পোহৰলৈ আহিছে। তথ্য জনাৰ অধিকাৰ আইনৰ অধীনত কেলেংকাৰী তথ্য ফাইল কৰিছিল RTI কৰ্মী দিগন্ত শইকীয়াই। লুণ্ঠনৰ স্বাৰ্থতে ঠিকাদাৰ অভিযন্তাই মিলি আঁচনিখন সম্পূৰ্ণ নক্সা সলনি কৰি পেলাইছে। দৰং ওদালগুৰি সীমাৰ ৰজাপুখুৰী পঞ্চায়তৰ আম্বাচকস্থিত অৰুণোদয় জাতীয় বিদ্যালয়ত লুণ্ঠনৰাজ, ভুৱা নামেৰে সংখ্যালঘু ছাত্ৰ বৃত্তিৰ ধন আত্মসাতৰ ঘটনা। জালিংগা টি কোম্পানীৰ বিৰুদ্ধে আচাৰ হুংকাৰ, বাগিচাৰ শ্ৰমিকক চাকৰিৰ পৰা আঁতৰাই পঠোৱাটো কোনো কাৰণতে সহ্য কৰা নহ'ব বুলি হুংকাৰ আচাৰ। দবকা বনাঞ্চলৰ মাজেৰে যোৱা 36তম ৰাষ্ট্ৰীয় পথত হাতীৰ মুক্ত বিচৰণ, দিনে নিশাই ৰাষ্ট্ৰীয় পথত বন্য সজীৱজাকে বিচৰণ কৰি আছে। বাইহাটাৰ কলমনিত খাদ্যত বিষক্ৰিয়া, আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে, অসুস্থ লোকৰ সংখ্যাই পাৰ কৰিলে শতকৰ ঘৰ। ধৰ্ষণৰ গোচৰত নিৰ্দোষী ঘোষিত আলগাপুৰৰ বিধায়ক নিজামুদ্দিন চৌধুৰী 2018ৰ 27 ফেব্ৰুৱাৰীত এগৰাকী মহিলা বিধায়কগৰাকীৰ বিৰুদ্ধে হাইলাকান্দি সদৰ থানাত ৰুজু কৰিছিল গোচৰ। ছাত্ৰীক বিদ্যালয়ত যৌন নিৰ্যাতন চলাই ৰঙাঘৰলৈ বিদ্যালয়ৰ অধ্যক্ষজনৰ নাম চিৰঞ্জিত ভট্টাচাৰ্য। সপ্তম শ্ৰেণীৰ এগৰাকী ছাত্ৰীক যৌন নিৰ্যাতন চলাইছিল বিদ্যালয়ৰ অধ্যক্ষগৰাকীয়ে, সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়া। নলবাৰীত আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত অনাজোৰা, আৰক্ষীৰ বিহু ভাঙি জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ একাংশ লোকৰ। কৰিমগঞ্জৰ অসম ত্ৰিপুৰা সীমান্তৰ চৰাইবাৰীত জব্দ ভোজন পৰিমাণৰ নিচাজাতীয় কফ চিৰাপ, ত্ৰিপুৰালৈ গৈ থকা এখন ট্ৰাকৰ পৰা জব্দ এই কফ চিৰাপ। জব্দকৃত কফ চিৰাপখিনিৰ বজাৰ মূল্য প্ৰায় 14 লাখ টকা। অভিযানত আটক ট্ৰাকখনৰ চালক ভৰত দেৱবৰ্মা। কলিয়াবৰত দুদিনীয়া কাৰ্যসূচীৰ আৰম্ভ, অসম সাংস্কৃতিক মহাসংগ্ৰাম প্ৰতিযোগিতা। কলিয়াবৰৰ সমষ্টিৰ 18টা গাঁও পঞ্চায়তৰ 862গৰাকী প্ৰতিযোগীৰ অংশ। পৰখীয়া সম্পৰ্কৰ বাবে আত্মহত্যা, গুৱাহাটীৰ পানীখাটিৰ খেৰবাৰীত পৰখীয়া সম্পৰ্কৰ বাবে 22 বছৰীয়া ৰামিছা খাতু নামৰ মহিলাগৰাকীয়ে কৰে আত্মহত্যা। গোলাঘাটত ভুৱা নাৰ্ছিং চেণ্টাৰৰ বিৰুদ্ধে ছাত্ৰীসকলৰ হুংকাৰ, আজি পুৱাই পুনৰ প্ৰথমে নাৰ্ছিং চেণ্টাৰটো ঘেৰাও কৰি ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰে। কলিয়াবৰত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ, কলিয়াবৰৰ বামুনীত হাতী খেলিবলৈ গৈ আহত হ'ল যুৱক। দীৰ্ঘদিন ধৰি কলিয়াবৰ অঞ্চলটোত অব্যাহত আছে হাতী মানুহৰ সংঘাত। মঙলবাৰে নিশা কলিয়াবৰ হাতীগাঁৱৰ চাহ বাগিচাত এই হাতী আক্ৰমণতে এজন লোকৰ মৃত্যু হৈছে। দেৰগাঁৱৰ জেলেহুৱা গাঁৱত ট্ৰাকৰ সৃষ্টি কৰা ভালুকটোক ট্ৰেংকুলাইজ কৰাৰ অন্তত বোকাখাটৰ পানবাৰীৰ CWRC চিকিৎসা কেন্দ্ৰত ভৰ্তি কৰোৱা হৈছে। আৰু মথুৰাৰ শ্বাহি ঈদগাহ মছজিদ পৰিদৰ্শনৰ বাবে এখন আয়োগ গঠন কৰাত অনুমতি প্ৰদান কৰিলে এলাহাবাদ উচ্চ ন্যায়ালয়ে। মছজিদ পৰিদৰ্শনৰ ব্যৱস্থা কৰিব লাগে বুলি উচ্চ ন্যায়ালয়খনত আবেদন কৰা হৈছিল। আৰু এয়া আছিল আজিৰ দ্ৰুত সংবাদ। নমস্কাৰ।